Hello everyone, welcome to Let's Learn Together. Aji mo Rini Hajorika apnalokor agot loi ahisu February 12, 2020 Assam Tribune paper analysis. Ahok sao etia prathom headline ki ki ahise. Aji jitu prathom headline ahise tate mention kora hoise landslide victory for up in Delhi polls. BJP trounced, Congress draws blank. Okay? তো আমি জানো আপোনার ফেব্রুয়ারি 8th দিল্লির ইলেকশন হয়েছিল দিল্লির যিমান কিটা অ্যাসেম্বলি সিটস আছে তার কারণে ইলেকশনস হয়েছিল আর কালি রিজাল্ট ডিক্লেয়ার করা হয়েছে আর সেই রিজাল্টর মতে প্রায় আপোনার 70টা সিটর ভিতৰত 62টা সিট আম আদমি পার্টিয়ে এবার জিকিছে আর 8টা সিট বিজেপি ক্যান্ডিডেটসে পাইছে ওকে তো এটো এটা ল্যান্ডমার্ক ভিক্টরি হয় আপৰ কারণে দিল্লি অ্যাসেম্বলি পোলসত আর এবার কেজরিওয়াল যিজন হয়েছে অরবিন্দ কেজরিওয়াল তেখেত আকো সিএম হব এবার আম আদমি পার্টির পিনৰ পৰা দিল্লি অ্যাসেম্বলি ওকে হেতু আসলে ইম্পর্টেন্ট নিউজ নেক্সট এটা আর্টিকেল ইয়াতে মেনশন কৰিছে লঞ্চ ড্রাইভ এগেইনস্ট ইলিগেল ওয়েপন্স সেন্টার directive to state on surrendered militants okay etia kali jodi apnalake editorial analysis hunise tate eta editorial kali ahisle illegal arms bole hey illegal arms namor editorial tut moi discuss korisilu amar aji date 2019 arms amendment act arms amendment bill ekhon pass kora hoisile jitu arms act 1959 to amend kori pine okay parliament present kora hoisile hei amendment bill khonor mote ki hobo tintatke apunar jodi thake tinta arm jodi thake jikono manhor usorot tite ki hobo he kita loilua jabo okol eta minimum eta arm he manuhe nijor osot thobo paribo for the security reasons aru proper license or jugedi okay to tenuka dhorno aru kisuman steps loa goise bill khonor joriyate aru kua goise ki je hei bill khon jodi pass তেতিয়া যিকোনো মানুহৰ কি হ'ব এই আৰ্মছ এক্টৰ মতে যদি ইলিগেলি আৰ্মছ ৰাখে তেতিয়া 14 বছৰৰ পৰা লাইফ টাইম ইমপ্ৰিজনমেণ্ট হ'ব পাৰে তো হেতু আছিল আৰ্মছ এমেণ্ডমেণ্ট এক্ট যিখন বিল যিখন আমাৰ 2019 নট পাৰ্লিয়ামেণ্টত প্ৰেজেণ্ট কৰিছে এতিয়া কি হৈছে কালি যিটো এডিটৰিয়েল আছিল তাতে আমি ডিসকাস কৰিছিলোঁ যদি যিবিলাক বড়ো মিলিটেন্স মানে এক্স মিলিটেন্স হ'ব আজিৰ ডেটত যিবিলাকে চাৰেণ্ডাৰ কৰিছে নিজৰ ৱেপনছবোৰ কিন্তু কিছুমান লিডাৰ্ছবোৰে কি কৰে নিজৰ চব আৰ্মছ সাবমিট নকৰিব পাৰে তাৰ ফলত কি হ'ব পাৰে যদি কেতিয়াবা ইন ফিউচাৰ ভাইলেঞ্চ হয় কমিউনেল ভাইলেন্স নাইবা অন্যান্য কিছুমান ভাইলেন্স হয় তো তেনেকুৱা ধৰণৰ ইলিগেল আৰ্মছবিলাক ব্যৱহাৰ কৰিও ডাঙৰ কমিউনেল আপোনাৰ এটা ফাইট হ'ব পাৰে নাইবা কিয় হিউমেনৰ লছ লাইফৰ ৰিক্স কিউ হৈ যায় যদি ইলিগেল আৰ্মছ যদি তেনেকুৱা লিডাৰ্ছবিলাকে ৰাখি দিয়ে চাৰ গোটেইখিনি চাৰেণ্ডাৰ নকৰি পিনে তো চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ পিনৰ পৰা আমাৰ ষ্টেট গভৰ্ণমেণ্টক ষ্ট্ৰিক্টলি এইটো ডাইৰেক্ট কৰা হৈছে কি যে যিমানবিলাক এক্স মিলিটেণ্টছবিলাকে এন ডি এফ বিৰ বড়োৰ যিখিনি মিলিটেণ্টছ আছিলে তেওঁলোকে আৰ্মছখিনি চাৰেণ্ডাৰ কৰিছে তাৰে যাতে এটা প্ৰপাৰ ইনভেষ্টিগেশ্যন কৰি পিনে যাতে এইটো এনচিয়'ৰ কৰে কি যে সকলোবোৰ আৰ্মছ আৰু ৱেপনছ এমিনিশ্যনছবিলাক কি কৰিছে গভৰ্ণমেণ্টত তেওঁলোকে চাৰেণ্ডাৰ কৰিছে যদি কৰা নাই তেতিয়া কি হ'ব তেওঁলোকৰ এগেইনষ্টত কিন্তু কিছুমান একশ্যন লোৱা যাব সেই কথাটো ইয়াতে চেণ্ট্ৰেল গভৰ্ণমেণ্টে ইয়াতে কালি এই নিউজ আৰ্টিকেলটোত মেনশ্যন কৰিছে ষ্টেট গভৰ্ণমেণ্টত এইটো ডাইৰেকশ্যন দিছে অ'কে তো এইটো আছিলে ইম্পৰ্টেণ্ট আৰু এটা ইম্পৰ্টেণ্ট ডেভেলপমেণ্ট আমাৰ যদি ইণ্ডিয়া আৰু ইউএছৰ যদি ৰিলেশ্যনশ্বিপৰ পিনৰ পৰা চাই তেতিয়া ট্ৰাম্প টু ভিজিট ইণ্ডিয়া অন February 24-25 তো কি হ'ব February 24-25 আমাৰ যিজন ইউএছৰ প্ৰেচিডেণ্ট আছে ডনাল্ড ট্ৰাম্প তেখেত এবাৰ ইণ্ডিয়া ভিজিট কৰিব প্ৰথমবাৰৰ বাবে আহমেদাবাদ আৰু নিউ দিল্লী ভিজিট কৰিব সেই কথাটো আহিছে আৰু এনেকুৱা ধৰণৰ হাই লেভেল ডিগনেটৰিজৰ যদি ভিজিট আমাৰ ইণ্ডিয়াত হয় তেতিয়া কি হয় বহুতবোৰ তাৰ তেওঁলোকৰ লগতে ইনভেষ্টমেণ্টো আজি আমাৰ কাণ্ট্ৰিত আহে তো এইটো এটা আমাৰ বিৰাটে এটা বুষ্ট হ'ব আমাৰ ষ্ট্ৰেটেজিক টাইজ লগতে ইকনমি পিনৰ পৰা অ'কে তাৰপিছত ইয়াতে এটা আৰু এটা আৰ্টিকেল আহিছে চিলড্ৰেনছ ওন বি ছেপাৰেটেড ফ্ৰম পেৰেণ্টছ এক্সক্লুডেড ইন NRC গভৰ্ণমেণ্ট এতিয়া ইয়াতে মেনশ্যন কৰা গৈছে যিখন NRC পাব্লিছ হৈছে আমাৰ 2019 সেই NRCৰ মতে যিবিলাক চিলড্ৰেনছৰ নাম NRCত আছে কিন্তু মাক বাপেকৰ নাম NRCত ইনক্লুড নাই তো তেওঁলোকক তেনেকুৱা চিলড্ৰেনছবিলাকৰ পৰা ছেপাৰেট কৰি পিনে ডিটেনশ্যন চেণ্টাৰত ৰখা নাযায় সেই কথাটো লোকসভাত কালি মেনশ্যন কৰা হৈছে অ'কে এতিয়া অসমৰ পিনৰ পৰা এটা টুৰিজিম চেক্টৰত এটা নিউজ আহিছে টুৰিষ্ট চাইটছ বুলি আমাৰ যিখন কাজিৰঙা নেশ্যনেল পাৰ্ক হয় এমং 17 চাইটছ আইডেণ্টিফাইড বাই দ্য ইউনিয়ন মিনিষ্ট্ৰী অফ টুৰিজিম ফৰ ডেভেলপমেণ্ট এজ আইকনিক টুৰিষ্ট চাইট তো 17টা আইকনিক টুৰিষ্ট চাইট
এবাৰ আইডেণ্টিফাই কৰিছে ইউনিয়ন মিনিষ্ট্ৰি অফ টুৰিজম ফৰ ডেভেলপমেণ্ট। তাৰ ফলত কি হৈছে, আমাৰ অসমৰ কাজিৰঙা নেশ্যনেল পাৰ্ক সেই 17টাৰ ভিতৰত এটা আইকনিক চাইট, টুৰিষ্ট চাইট বুলি ৰেকগনিশ্যন পাইছে। তাৰপিছত ইয়াতে এটা আৰ্টিকেল আহিছে, পেনেল টু ৰিভিউ গুৱাহাটী মাষ্টাৰ প্লেন। এতিয়া কি হৈছে, গুৱাহাটী মাষ্টাৰ প্লেন যিটো 2025ৰ যিটো গুৱাহাটী মাষ্টাৰ প্লেন লোৱা হৈছিলে লাষ্ট আজি 10 বছৰ আগতে, মই জুলাই 2009তে সেইটো গুৱাহাটী মাষ্টাৰ প্লেন এটা বনোৱা গৈছিলে, সেই মাষ্টাৰ প্লেনটো আজিৰ ডেটত ষ্টেট গভৰ্ণমেণ্টে এতিয়া ৰিভিউ কৰিব দিছে, প্লেনটো কিমান আগবাঢ়িছে আৰু তেওঁলোকৰ কি ধৰণে কাম হৈ আছে। দ' দেখা গৈছে সেই প্লেনটোৰ মতে যিটো কাম হ'ব লাগে সেইটো বহুত শ্ল' পেচত গৈ আছে। অ'কে, তাতে সেইটো আছিলে ইম্পৰ্টেণ্ট আৰ্টিকল। আৰু ইয়াতে লগতে এইটো কৈছে কমিটিয়ে কি কি চাব, কমিটিয়ে এটা মাষ্টাৰ প্লেনৰ মতে আমাৰ গোটেই যিটো গুৱাহাটী মাষ্টাৰ প্লেনৰ যিটো বাউণ্ডৰী হয় সেইটো অকণমান এক্সটেণ্ড কৰিব, লগতে আমাৰ যিমানবোৰ ৱাটাৰ বডিজ আছে, হিলছ আছে, কনজাৰ্ভেশ্যন কৰিবলৈ কিছুমান মেজাৰ ছাজেষ্ট কৰিবলৈ, যাতে আমাৰ গুৱাহাটী মাষ্টাৰ প্লেনৰ মতে আমাৰ চিটিত কি হ'ব পাৰে, আপোনাৰ গ্ৰীণ বেল্ট এটা ডেভেলপ হয়। তাৰমানে আপোনাৰ গ্ৰীণ বেল্ট মানে হ'ল আপোনাৰ প্লেণ্টেশ্যন বেছিকৈ কৰা হ'ব, গ্ৰীনাৰী আমাৰ চিটিৰ যদি ছাইডত বাঢ়ি যায় তেতিয়া পলিউশ্যন কণ্ট্ৰল হ'ব, লগতে যিমানবোৰ ডেভেলপমেণ্ট ৱৰ্ক আপোনাৰ আণ্ডাৰগ' হৈছে, লগতে যিমানবোৰ প্ৰপ'জ ডেভেলপমেণ্ট হ'বলৈ আছে সেই গোটেইবিলাক ইনকৰ্পৰেট কৰি পিনে কি কৰিব, সেই মাষ্টাৰ প্লেনটো বনোৱা যাব আৰু কিমান পেছত আগবাঢ়িছে সেই গোটেই কথাটো চাব। আৰু ইয়াতে জানিবলগীয়া এইটো কথা কি যে, আমাৰ এই মাষ্টাৰ প্লেনৰ কোন কমিটিৰ কোন হেড হ'ব, কমিটিখনৰ হেড হ'ব 7-member কমিটি হেডেড বাই অথৰিটি আৰ্বান কনচালটেণ্ট ডালিম কুমাৰ গগৈ। সেইটো ইম্পৰ্টেণ্ট। নেক্সট আৰু কি ইম্পৰ্টেণ্ট আৰ্টিকেল আহিছে ইয়াতে, ইয়াতে ইম্পৰ্টেণ্ট আৰ্টিকেল বুলিবলৈ ইয়াতে এটা আৰ্টিকেল আহিছে, 55,000 চিটি হাউচহোল্ডছ টু গেট ক্লিন ৱাটাৰ বাই ডিচেম্বৰ। তো আমাৰ চিফ মিনিষ্টাৰ সৰ্বানন্দ সোণোৱালে কালি এটা এছুৰেঞ্চ দিছে কি যে, আমাৰ কি হ'ব, প্ৰায় ডিচেম্বৰলৈকে আমাৰ ঘৰে ঘৰে ক্লিন ৱাটাৰ, চফা পানী, খোৱা পানী এভেইলেবল হ'ব। সেই কথাটো এটা স্কিমৰ আণ্ডাৰত এই ডিচিশ্যনটো কালি ডিক্লেয়াৰ কৰিছে আমাৰ সৰ্বানন্দ সোণোৱালে। এইটো হ'লেতো বিৰাটেই ভাল হ'ব, কাৰণ কি হ'ব, তাৰ ফলত কি হ'ব, আমাৰ আজি যিটো ডেটত যিটো খোৱাৰ পানী অভাৱ অনুভৱ কৰে মানুহবিলাকে, তো সেইটো এটা আপোনাৰ কাৰেক্টিভ মেজাৰ হিচাপে গভৰ্ণমেণ্টে সেইটো ষ্টেপ লৈছে। অ'কে, তাৰপিছত চাওঁ আৰু কি ইম্পৰ্টেণ্ট আৰ্টিকেল আহিছে। নেক্সট এটা বড়ো একৰ্ড এণ্ড ইটছ আফটাৰ মেথ বুলি এটা আৰ্টিকেল আহিছে স্বপ্নীল বৰুৱাৰ, আমি সেইটো পাছত ডিছকাছ কৰিম। ইয়াতে এটা এৱাৰ্ড পাইছে বিতুপন বৰবৰা চুজেন ফৰ পৰাগ দাস এৱাৰ্ড। এতিয়া আমি জানো এটা প্ৰতি বছৰে পৰাগ কুমাৰ দাস জাৰ্নেলিজিম এৱাৰ্ড 2020 বুলি দিয়া যায়, তাৰে যিটো 2020ৰ যিটো এৱাৰ্ড হয় এইবাৰ পাইছে দৈনিক অসমৰ যিজন এছিষ্টেণ্ট ইডিটৰ আছিলে বিতুপন বৰবৰা। অ'কে, এইটো ইম্পৰ্টেণ্ট নিউজ আছিলে। তাৰপিছত চাওঁ আৰু কি ইম্পৰ্টেণ্ট নিউজ আহিছে, ইয়াতে এটা নিউজ আহিছে ছলিড ৱেষ্ট ষ্টিল বিং ডাম্পড এট বৰাগাঁও। আমি জানো আমাৰ গুৱাহাটী মিউনিচিপালিটিৰ যিমানবোৰ ৱেষ্ট আছে, ছলিড ৱেষ্ট আছে, মেইনলি সেইবোৰ ক'ত ডেম্পিং কৰা যায়, বৰাগাঁৱৰ আপোনাৰ তাত ডেম্পিং কৰা যায়। এতিয়া কি হৈছে, নেশ্যনেল গ্ৰীণ ট্ৰাইব্যুনেলে এটা আপোনাৰ দিছিলে, এটা ষ্টেট গভৰ্ণমেণ্টক ডাইৰেক্ট কৰিছিলে কি যে, বৰাগাঁও ডেম্পিং ছাইটৰ পৰা যাতে যিমানবোৰ ছলিড ৱেষ্ট আছে সেইটো শ্বিফ্ট কৰি পিনে 4খন অন্য জেগাত যাতে ডেম্পিং আৰম্ভ কৰে। কাৰণ কি হৈছে, বৰাগাঁও ডেম্পিং ছাইটৰ ওচৰতে আমাৰ কোনটো ছাইট আছে, ৱেল ন'ন আমাৰ যিটো দীপৰ বিলৰ যিটো ছাইট আছে, ৰামচাৰ ছাইট আছে, সেই দীপৰ বিলৰ ৰামচাৰ ছাইটৰ ওচৰতে কি হৈছে, বৰাগাঁৱৰ ডেম্পিং ছাইটটো আছে। তাৰ ফলত আমাৰ গোটেই দীপৰ বিলৰ যিটো বাৰ্ড চেঞ্চুৰী আছে আৰু দীপৰ বিলত কি হৈছে, এনভাইৰমেণ্টেল বহুত কনচাৰ্ণ আহি গৈছে। সেইটো কাৰণে সেইখিনি আগত থৈ পিনে NGTয়ে ডাইৰেক্ট কৈছিলে, ষ্টেট গভৰ্ণমেণ্টক কৈছিলে, আপোনালোকে তাৰ পৰা শ্বিফ্ট কৰি পিনে ছলিড ৱেষ্ট মেনেজমেণ্ট এটা প্লেন বনাই পিনে গুৱাহাটীৰ অন্য 4টা জেগাত সেই ডেম্পিং ছাইটৰ পৰা নি পিনে ছলিড ৱেষ্টবোৰ আকৌ ৰিডেম্প কৰিবলৈ কথাটো কৈছিলে। সেই কথাটো ইম্পৰ্টেণ্ট। নেক্সট আৰু কি ইম্পৰ্টেণ্ট আৰ্টিকেল আহিছে, ইয়াতে এটা গোৱালপাৰা ডিষ্ট্ৰিক্টৰ পৰা এটা আৰ্টিকেল নিউজ আৰ্টিকেল এইটো আহিছে, স্বচ্ছ পোষণ হেল্থ ক্লাবছ বুলি ক্লাব অৰ্গেনাইজ কৰিছে গোৱালপাৰা ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যনৰ পিনৰ পৰা, প্ৰতিখন স্কুলতে হেল্ডি হেবিটছৰ ওপৰত, তাৰমানে খোৱা বোৱাৰ ওপৰত কেনেকুৱা ধৰণৰ ডায়েট প্লেন ল'ব লাগে, খোৱা বোৱাৰ ওপৰত কেনেকৈ আমি ধ্যান দিব লাগে, তেনেকুৱা পোষণ অভিযান টাইপৰ স্বচ্ছ পোষণ হেল্থ ক্লাবছ কিছুমান গোৱালপাৰা ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যনৰ পিনৰ পৰা গোৱালপাৰা স্কুলবিলাকত কমিউনিটি হিচাপে খোলা গৈছে। এইটো এটা ভাল ষ্টেপ টুৱাৰ্ডছ দ্য ৱেলফেয়াৰ অফ দ্য পিপল। অ'কে, তাৰপিছত চাওঁ আৰু কি ইম্পৰ্টেণ্ট আৰ্টিকেল আহিছে,
নেক্সট যিটো ইম্পৰ্টেণ্ট আৰ্টিকেল ইয়াতে আহিছে, আমি জানো কি যে আমাৰ যিটো মেন মিছন আমাৰ ইছৰোৱে লঞ্চ কৰাৰ কথা আছে 2022ত, তাৰ ভিতৰত আমাৰ কিছুমান এষ্ট্ৰনাটছবিলাকক কি হ'ব, আমাৰ গৈ পিনে মস্কোত ৰাছিয়াত ট্ৰেইনিং দিয়া যাব। এতিয়া সেইটো কাৰণে ইয়াত মেনশ্যন ইয়াত কৰিছে কি যে আমাৰ ৰাছিয়ালৈ আমাৰ চাৰিজন এষ্ট্ৰনাট পঠোৱা গৈছে, আৰু সেই এষ্ট্ৰনাটকেইজন ক'ৰ হয়, ইণ্ডিয়ান এয়াৰফৰ্চৰ ফাইটাৰ পাইলটছ হয়। তেওঁলোকক পঠোৱা গৈছে ট্ৰেইনিং লৈ আহি পিনে আমাৰ যিটো ইণ্ডিয়াৰ যিটো ফাৰ্ষ্ট মেন মিছন হয় স্পেচ হ'লে গগনয়ান, যিটো 2022ত আমি প্লেন কৰিছোঁ পঠাবলৈ, তাতে তেওঁলোকে এজ এ টীম হিচাপে তিনিজন তাৰ পৰা পঠোৱা যাব, এজ এ টীম হিচাপে তেওঁলোকে যাব। আৰু ক'ত ট্ৰেইনিং দিছে সেইটো ইম্পৰ্টেণ্ট, সেইটো মস্কোত ট্ৰেইনিং দিছে। অ'কে, নেক্সট আৰু কি ইম্পৰ্টেণ্ট আৰ্টিকেল আহিছে, ইয়াতে এটা আৰ্টিকেল আহিছে কোৰ্ট চেণ্টেন্সেছ ব্ৰজেশ ঠাকুৰ 11 আণ্ডাৰ্ছ টু লাইফ ইম্প্ৰিজনমেণ্ট। এতিয়া এই নিউজ আৰ্টিকেলটোত মুজাফৰপুৰ শ্বেল্টাৰ হোম কেছ বুলি এইটো কেছ জনা যায়। বিহাৰৰ মুজাফৰপুৰ শ্বেল্টাৰ হোমত কি হৈছিলে, বহুতবোৰ ছেক্সুৱেলি এছল্ট হৈছিলে তাত থকা আপোনাৰ সৰু সৰু গাৰ্ল চিলড্ৰেনবোৰ। অ'কে, তো সেইটো কাৰণে কি হৈছে, তেওঁলোকক ছেক্সুৱেলি এছল্ট কৰাৰ কাৰণে পস্কো এক্টৰ আণ্ডাৰত, যদি আপোনালোকে চাই প্ৰটেকশ্যন অফ চিলড্ৰেন ফ্ৰম ছেক্সুৱেল অফেন্সেছ এক্ট যিটো আছে, আৰু APSC আণ্ডাৰত কি কৰা হৈছে, এই ব্ৰজেশ ঠাকুৰক কি হৈছে 11 আণ্ডাৰ্ছ লাইফ ইম্প্ৰিজনমেণ্ট ডিক্লেয়াৰ কৰা হৈছে। এতিয়া পস্কো এক্ট কি হয়, পস্কো এক্ট মানে হয় যদি কিছুমান চিলড্ৰেন আপোনাৰ কি হয় ছেক্সুৱেলি এছল্ট হয়, তেতিয়া তেওঁলোকক যোনে কনভিক্ট যিকেইজন আছে তেওঁলোকক কি কৰা হ'ব, আণ্ডাৰ ল আনি পিনে তেওঁলোকক পানিছমেণ্ট দিয়া যাব। অ'কে, তাৰপাছত আৰু এটা কথা এইটো হয়, এইবাৰ 2019ত এই পস্কো এক্টটো এমেণ্ড কৰা হৈছিলে। এমেণ্ড কৰি পিনে এইটো তাতে এটা নতুন প্ৰভিজন এড কৰা হৈছে কি যে চাইল্ড পৰ্নোগ্ৰাফিৰ লগত যদি জড়িত যিকোনো বস্তু যদি পায় তেতিয়া তেওঁলোককো কি হ'ব, ষ্ট্ৰিক্ট একশ্যন লোৱা যাব। তো চাইল্ড পৰ্নোগ্ৰাফিটো কি কৰা, বেন কৰাৰ কাৰণে তেনেকুৱা ধৰণৰ গভৰ্ণমেণ্টে ষ্টেপ লৈছিলে। সেইটো এটা ৰিচেণ্ট ডেভেলপমেণ্ট পস্কো এক্টৰ লগত ৰিলেটেড। অ'কে, নেক্সট আৰু কি ইম্পৰ্টেণ্ট আৰ্টিকেল আহিছে, ইয়াতে এটা নিউজ আৰ্টিকেল আহিছে বিজনেছ এণ্ড ইকনমিক ডিজিটেল লিটাৰেচিৰ ওপৰত। এতিয়া কি হৈছে, ফেচবুক টু ট্ৰেইন 1 লাখ ওমেন ইন আসাম 6 আদাৰ ষ্টেটছ। তাৰ মানে আমি জানো ফেচবুকে কি কৰিছে, বহুতবোৰ ৱেলফেয়াৰ স্কিমছত আমাৰ গভৰ্ণমেণ্টৰ লগত কলাবৰেট হৈ পিনে বহুতবোৰ ৱেলফেয়াৰ প্ৰগ্ৰেম কিছুমান হাতত লৈছে। তাৰ ভিতৰত এটা ডিজিটেল লিটাৰেচিৰ কাৰণে এটা প্ৰগ্ৰেম ফেচবুকে হাতত লৈছে, সেইটো হৈছে আপোনাৰ উইথ থিংক ডিজিটেল নামৰ যিটো প্ৰগ্ৰেম ফেচবুকে হাতত লৈছে, যাতে 1 লাখ ওমেনক একৰছ দ্য 7 ষ্টেট, কোনকেইখন ষ্টেটৰ হ'ব, অসম, উত্তৰ প্ৰদেশ, ৱেষ্ট বেংগলৰ, বিহাৰকে ধৰি অন্যান্য কিছুমান ষ্টেটবিলাকক ডিজিটেল লিটাৰেচিৰ কাৰণে ফেচবুকে এই ডিজিটেল প্ৰগ্ৰেমটো হাতত লৈছে। অ'কে, এইটো ইম্পৰ্টেণ্ট ডেভেলপমেণ্ট। তাৰপিছত চাওঁ আৰু কি ইম্পৰ্টেণ্ট আৰ্টিকেল আহিছে, ইয়াতে এটা আৰ্টিকেল আহিছে WHO ৱাৰ্নছ অফ ভেৰি গ্ৰেভ গ্ল'বেল ভাইৰাছ থ্ৰেট। কি হৈছে, আমি জানো এইটো পেণ্ডেমিক বুলি WHO ডিক্লেয়াৰ কৰা নাছিলে, এইটো কি কৰিছিলে, এণ্ডেমিক বুলি কৈছিলে। এতিয়া কি হৈছে, যিটো কৰোণা ভাইৰাছৰ কাৰণে যিটো আউটব্ৰেক হোৱাৰ কাৰণে এটা গ্ৰেভ কনচাৰ্ণ হৈ গৈছে গোটেই গ্ল'বেল লেভেলত। এতিয়া সেইটোতে ইয়াতে মেনশ্যন কৰা হৈছে কি যে আৰু বহুতবোৰ পজিটিভ কেচেছ বাঢ়ি গৈ আছে, সেইটো কাৰণে এইটো এটা গ্ৰেভ কনচাৰ্ণ হয় গোটেই গ্ল'বেল ৱাইডত, সেই কথাটো WHOয়ে কালি মেনশ্যন কৰিছে। ইয়াতে আৰু এটা ইয়াতে আৰ্টিকেল আহিছে, 3 বাংলাদেশ প্লেয়াৰ্ছ আৰু 2 ইণ্ডিয়ান প্লেয়াৰ্ছ হেণ্ডেড ছাছপেনশ্যন পইণ্টছ। তাৰ মানে কি হৈছে, আমি জানো ৰিচেণ্টলি যিটো আণ্ডাৰ 19 ICC ৱৰ্ল্ড কাপ হ'ল, তাতে কিছুমান আপোনাৰ ক'ড অফ কণ্ডাক্ট ব্ৰেক কৰিছে ইণ্ডিয়ান লগতে কিছুমান বাংলাদেশৰ প্লেয়াৰ্ছবিলাকে, সেইকাৰণে তেওঁলোকৰ এগেইনষ্টত এটা ছাছপেনশ্যন পইণ্টত আহি যোৱাৰ কাৰণে তেওঁলোকৰ এগেইনষ্টত একশ্যন লৈছে ICC বৰ্ডৰ পিনৰ পৰা। অ'কে, তাৰপিছত ইয়াত এটা আৰ্টিকেল আহিছে, ইণ্ডিয়া ষ্ট্ৰাইকাৰ লালৰাম শ্যামি নেমড FIH ওমেন্স ৰাইজিং ষ্টাৰ অফ দ্য ইয়েৰ। অ'কে, তো 2019 FIH ওমেন্স ৰাইজিং ষ্টাৰ অফ দ্য ইয়েৰৰ এৱাৰ্ড কোনে পাইছে এবাৰ, ইণ্টাৰনেশ্যনেল হকী ফেডাৰেশ্যনৰ পিনৰ পৰা লালৰাম শ্যামিয়া মিজোৰামৰ প্লেয়াৰ হয়, তেখেত এজন মিজোৰামৰ হকী প্লেয়াৰ হয়, তেখেতে এইবাৰ ওমেন্স ৰাইজিং ষ্টাৰ অফ দ্য ইয়েৰৰ এৱাৰ্ডটো পাইছে, টাইটেলটো পাইছে একচুৱেলি। অ'কে, তো নেক্সট আমি চাওঁ আৰু এতিয়া ইডিটৰিয়েলত কি ইম্পৰ্টেণ্ট ইডিটৰিয়েল আহিছে। আজি মেইনলি এটা ইডিটৰিয়েল আপোনাৰ দিল্লী ইলেকশ্যনৰ ওপৰত আহিছে, দিল্লীৰ আমি জানো এম্ফেটিক উইন যিটো আহিছে ইলেকশ্যন, সেইটো দিল্লী ইলেকশ্যনৰ ওপৰত আহিছে, কেনেকৈ ডেভেলপমেণ্টেল কামবিলাক ফ'কাছ কৰি পিনে আজি আম আদমি পাৰ্টি দিল্লীত এছেম্বলি পষ্টত জিকিলে, সেই কথাটো ইয়াত মেনশ্যন কৰিছে। অ'কে, তাৰপিছত অস্কাৰ এৱাৰ্ডছত কালি আমি ডিছকাছ কৰিছোঁ পেৰাচাইট, যিখন প্ৰথম নন ইংলিছ মুভি যি অস্কাৰ এৱাৰ্ড পাইছে, সেই কথাটোৰ ওপৰত ইয়াত মেনশ্যন কৰিছে। কিন্তু এতিয়া আমি অস্কাৰতো আমি সেনেকুৱা ধৰণৰ যে পচিবল
পসিবিলিটি আছে কি যে বেলেগ ৰিজনেল ল্যাঙ্গুয়েজ নাইবা বেলেগ কান্ট্রির যুন নন ইংলিশ সিনেমাবিলাকো এটা অস্কার জিকিব পড়া একটা নতুন চান্স আহিছে আজি এই প্লেটফর্মত সেই কথাটা মেনশন করেছে। তার আগলৈকে কোনো নন ইংলিশ সিনেমায় অস্কার বটা পোৱা নাছিলে, প্রায় 92 ইয়ার্সৰ পাছত প্রথম নন ইংলিশ সিনেমা এখানে পাইছে। সেইটো কারণে এই একটা অপরচুনিটি বলে কৈছে বেলেগ ৰিজনেল ল্যাঙ্গুয়েজতো নতুন সিনেমা বনা বলে। ওকে, তারপর ইয়াতে আপ ভিক্ট্রিয়ান ন্যাশনাল পলিটিক্সৰ কথা মেনশন করেছে। ইয়াতে যেটো মেইন এডিটৰিয়েল আজি আহিছে সেইটো হৈছে দ্য বড়ো একর্ড এণ্ড ইটস আফটাৰ মাথ। ওকে, তো আৰ্টিকলটো লিখিছে স্বপ্নীল বৰুৱাই। এতিয়া এই আৰ্টিকলটো স্বপ্নীল বৰুৱাই গোটেইকেইটা পইণ্ট ভিউ পইণ্ট মেনশ্যন কৰিছে কি যে বড়ো একর্ডখন হোৱাৰ পাছত কি ধৰণে এডুকেশ্যনেলি পলিটিকেলি কালচাৰেলি কি হ'ব গোটেই ৰিজনটোক মানে ইম্পেক্ট দিব। ওকে, সেই কথাটো কৈছে। লগতে তেখেতে এইটো মেনশ্যন কৰিছে নন বড়ো পপুলেশ্যনখিনিৰ লগত কি হ'ব পাৰে, তেওঁলোকৰ ফিউচাৰটো কেনেকুৱা ধৰণৰ হ'ব আমি আগন্তুক দিনকেইটাত দেখিম আৰু কেনেকুৱা ধৰণৰ হ'ব পাৰে সেইটো তেওঁলোকে এটা প্ৰেডিক্ট কৰি পিনে গোটেই আৰ্টিকেলটো লিখিছে। প্ৰথমতে তেখেতে ইয়াতে কৈছে এইটো যে ৱেলকাম ষ্টেপ হয়, এনেকুৱা এটা ইভেণ্ট আমি দেখিছোঁ কি যে আমাৰ যিটো 2008ত যিটো অক্টোবৰত যিটো বম ব্লাষ্ট হৈছিলে গুৱাহাটী কোকৰাঝাৰ বৰপেটা ৰোড বঙাইগাঁও সেইকেইখন জেগাত হোৱাৰ ফলত কি হৈছিলে প্ৰায় আপোনাৰ 471 জন মানুহ ইঞ্জিয়ৰ হৈছিলে। হা, অ'কে, তাৰপিছত কি হৈছিলে প্ৰায় আপোনাৰ 81 জন মানুহৰ মৃত্যু হৈছিলে। তো সেনেকুৱা ধৰণৰ এটা মিলিটেণ্ট গ্ৰুপে যদি চাৰেণ্ডাৰ কৰিছে নিজৰ ৱেপনছবিলাক তেতিয়া এইটো এটা ৱেলকাম ষ্টেপ বুলি ক'ব লাগে। সেই কথাটো ইয়াতে মেনশ্যন কৰিছে আৰু কৈছে কি যে এটলিষ্ট বড়ো ছাইডৰ পিনৰ পৰাতো এইটো কনফাৰ্মেশ্যন হ'ল, তেহেঁতে ছিগনেচাৰ ছাইন কৰিছে যে তেনেকুৱা ধৰণৰ আৰু ভাইলেণ্ট এক্ট তেওঁলোকে পাৰফৰ্ম নকৰে। সেই কথাটোক প্ৰথম কথা তেখেতে কাট আউট উলিয়াইছে বড়ো একৰ্ডৰ পিনৰ পৰা। দ্বিতীয়তে তেখেতে কৈছে কি যে এতিয়া যিটো নামটো চেঞ্জ কৰা হ'ল বড়োলেণ্ড টেৰিটৰিয়েল কাউন্সিলৰ পৰা যিটো বড়োলেণ্ড টেৰিটৰিয়েল ৰিজনেল নামটো চেঞ্জ কৰা হ'ল, এতিয়া নামটোৰ ফলত কি হ'ব পাৰে সেই কথাটো ইয়াত মেনশ্যন কৰিছে। তেখেতে কৈছে কি যে এতিয়া কি হ'ব কাউন্সিল হোৱাৰ লগে লগে তেওঁলোক এটা স্পেচিফিক পাৰ্পজ ভেহিকেল হিচাপেহে কাম কৰিব, তাৰমানে তেওঁলোকে ইমপ্লিমেণ্ট কৰিব যিমানবোৰ ডেভেলপমেণ্ট প্ৰজেক্ট হয় চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ আৰু ষ্টেট গভৰ্ণমেণ্টৰ, তাৰমানে তেওঁলোকৰ নিজৰ কোনো ধৰণৰ স্কিমছ নাই বা ডেভেলপমেণ্ট প্ৰজেক্ট থাকিব এতিয়া নাহে। তেওঁলোকে কাৰ আণ্ডাৰত কাম কৰিব, চেণ্ট্ৰেল গভৰ্ণমেণ্ট নাইবা ষ্টেট গভৰ্ণমেণ্টৰ স্কিমছ আৰু প্ৰজেক্ট ডেভেলপমেণ্ট প্ৰজেক্টছবোৰৰ আণ্ডাৰতহে তেওঁলোকে কাম কৰিব, সেই কথাটো ইয়াতে মেনশ্যন কৰিছে। লগতে তেওঁলোকে এইটো কৈছে কি যে নিজৰ পলিচি বোলা একো বস্তু তেওঁলোকৰ নাথাকিব, গভৰ্ণমেণ্টৰ আণ্ডাৰতহে তেওঁলোকে কাম কৰিব। লগতে কিন্তু ইয়াতে আৰু এটা কথা মেনশ্যন কৰিছে কিন্তু ল' এণ্ড অৰ্ডাৰ আৰু পুলিচ কিন্তু তেওঁলোকৰ হাতত দিয়া নাই। ল' এণ্ড অৰ্ডাৰ আৰু পুলিচ এতিয়াও কাৰ হাতত আছে আপোনাৰ গভৰ্ণমেণ্টৰ হাতত আছে সেই কথাটো মেনশ্যন কৰিছে। তাৰপিছত তেওঁলোকে এইটো কথা মেনশ্যন কৰিছে যেতিয়া ৰিজন বোলা যিটো টাৰ্ম আহি যায় তাৰ ফলত কি হ'ব আমাৰ অসমত অকল আপোনাৰ 4খন ডিষ্ট্ৰিক্টতে বাক্সা কোকৰাঝাৰ বঙাইগাঁও ওদালগুৰি অকল সেইকেইখন ডিষ্ট্ৰিক্টতে বড়ো পপুলেশ্যন নাই, আমাৰ অন্যান্য যিবিলাক জেগাত বড়ো পপুলেশ্যন আছে যেনেকৈ শোণিতপুৰ বিশ্বনাথ লখিমপুৰ ধেমাজি মৰিগাঁও কাৰ্বি আংলং আৰু গোলাঘাট ডিষ্ট্ৰিক্টবিলাকত তাত থকা বড়ো পপুলেশ্যনছবিলাকেও কি কৰিব এতিয়া সেই ৰিজন চিন্স ডিক্লেয়াৰ কৰি দিছে সেইটো কাৰণে তাতে তেওঁলোকে প্ৰপ'জ কৰিব পাৰে ৰিঅৰ্গেনাইজেশ্যন কমিশ্যনলৈ এটা এপিল কৰিব পাৰে কি যে তেওঁলোককো সেই ৰিজনটোত ইনক্লুড কৰা যাতে যায়। যদি সেইটো প্ৰপ'জেল যদি আহে সেইটো চাবলগীয়া কথা হ'ব, জুডিচিয়াৰীয়ে ডিচাইড কৰিব লাগিব কি যে তেনেকুৱা ধৰণৰ যদি প্ৰপ'জেল আহে সেইটো ইনক্লুড কৰা যাব নে সেনেকুৱা ধৰণৰ ৰিজনকেইটাক বড়ো পপুলাৰ ৰিজনকেইটাক ইনক্লুড কৰা নাযায় BTRত, সেই কথাটো মেনশ্যন কৰিছে। তাৰপিছত তেওঁলোকে এইটো মেনশ্যন কৰিছে চিন্স আমাৰ এতিয়া কাউন্সিলৰ ছিটৰ নাম্বাৰ বঢ়াই দিছে 40 কৰি দিলে, তো এতিয়া তাকে ইয়াতে তেখেতে মেনশ্যন কৰিছে কি যে BTR কাউন্সিলত এতিয়া যদি কণ্টেষ্ট কৰে বড়ো মানুহবিলাকে যদি কণ্টেষ্ট কৰে তেতিয়া কি কাৰণে কণ্টেষ্ট কৰিব, মেইনলি তেওঁলোকে একমডেশ্যনৰ কাৰণেতো কৰিবই, লগতে তেওঁলোকে কি কৰিব যাতে এছেম্বলিটো তেওঁলোকে কণ্ট্ৰল কৰিব পাৰে আৰু গভৰ্ণিং কাউন্সিলখন যাতে তেওঁলোকে কণ্ট্ৰল কৰিব পাৰে, তো সেইটো কণ্টেষ্টতহে তেওঁলোকে ইলেকশ্যন লাগিব, সেই কথাটো ইয়াতে মেনশ্যন কৰিছে। আৰু কৈছে কি যে নতুন আমি কিছুমান পলিটিকেল পাৰ্টিও আমি দেখিব পাৰোঁ যিটো এতিয়াতে মেনশ্যন কৰিছে আপচু আৰু NDFB কম্বাইন কৰি পেলাই নতুন পলিটিকেল পাৰ্টি এটাও ইমাৰ্জ হ'ব পাৰে আৰু তেওঁলোকো এতিয়া পলিটিকেল ফিল্ডত নামিব, সেনেকুৱা ধৰণৰ এটা কথা ইয়াতে আৰ্টিকেলটোত মেনশ্যন কৰিছে ৰাইটাৰে। লগতে ইয়াতে ৰাইটাৰে কৈছে কি যে কালচাৰেলি ইডুকেশ্যনেলি আৰু পলিটিকেলিও কি হৈছে বড়োৰ একৰ্ডৰ পৰা মানুহখিনি কেনেকুৱা ধৰণৰ পজিটিভ এফেক্টছ আহিব পাৰে, অ'কে, ইম্পেক্টছকেইটা যেনেকুৱা হ'ব পাৰে। ইয়াতে প্ৰথমতে মেনশ্যন কৰিছে ইডুকেশ্যনেলি পলিটিকেলি আমি দেখিলোঁ, ইডুকেশ্যনেলি ইয়াত মেনশ্যন কৰিছে কি যে এতিয়া বহুতবোৰ ইনষ্টিটিউশ্যনছ আহিব, হায়াৰ আৰু স্পেচিয়েলাইজ ইডুকেশ্যন ইনষ্টিটিউশ্যনছ আহিব BTR ৰিজনত, যিহেতু আমি দেখিছোঁ কালি পৰহি কিছুমান স্পেচিয়েলাইজ স্পৰ্টছ একাডেমি আহিব, ইণ্টাৰনেশ্যনেল ইউনিভাৰ্চিটি
ইউনিভাৰ্চিটি এখন আহিব, তেনেকুৱা ধৰণৰ কিছুমান ডেভেলপমেণ্ট, চেণ্ট্ৰেল ইউনিভাৰ্চিটি আহিব, তো তেনেকুৱা ধৰণৰ ডেভেলপমেণ্ট আমি এডুকেশ্যন ফিল্ডত আমি দেখিম। কিন্তু ইয়াতে তাৰ লগতে তেখেতে এইটো মেনশ্যন কৰিছে কি যে সেনেকুৱা ধৰণৰ আমি এডুকেশ্যন ইনষ্টিটিউশ্যনছ কিন্তু দেখিম, কিন্তু ডিপেণ্ড কৰিব তেনেকুৱা ধৰণৰ ইনষ্টিটিউশ্যনত পঢ়িবলৈ যোৱা ল'ৰা ছোৱালীবিলাকৰ ওপৰত ডিপেণ্ড কৰিব। কাৰণ আমি দেখিছোঁ তাতে এডুকেশ্যন ছিষ্টেম যিটো বি টি আৰ ৰিজনত আছে, এতিয়া যিটো আগন্তুক যিটো বি টি এ ডি ৰিজনত আছিলে, তাৰ কি হৈছিলে, কোৱালিটি টেক্সট বুক নাছিলে, লগতে ট্ৰেইন টিচাৰ কিছুমান নাছিলে বড়ো মিডিয়ামৰ স্কুলছবিলাকত নাইবা ইনষ্টিটিউশ্যনছবিলাকত। এতিয়া বড়ো লেংগুৱেজত ট্ৰেইন টিচাৰ যদি নাথাকে, যদি কোৱালিটি টেক্সট বুক যদি নাপায় বড়ো লেংগুৱেজত, তেতিয়া কি হ'ব, ইমান ডাঙৰ ইনষ্টিটিউশ্যন দিয়াৰ ফলতো কি হ'ব, আমি তাৰপৰা প্ৰডাক্টিভ ৰিজাল্ট আমি পাব নোৱাৰোঁ। চ' সেইটো লাইনত এতিয়া বি টি আৰ ৰিজনত এতিয়া মন দিব লাগে, সেই কথাটো ইয়াতে ৰাইটাৰে মেনশ্যন কৰিছে। তাৰপিছত কৈছে কালচাৰেলি ন' ডাউট তেওঁলোকে এটা ডাঙৰ প্লেটফৰ্ম পাব, এতিয়া ৱৰ্ল্ড ৱাইডত ৱৰ্ল্ড ষ্টেজত এতিয়া বড়ো কালচাৰটো এতিয়া তেওঁলোকে পাৰফৰ্ম কৰিব পাৰিব, দেখাব পাৰিব, ষ্টেজত আনিব পাৰিব, সেই কথাটো ইয়াতে মেনশ্যন কৰিছে। কিন্তু ইয়াতে আৰু এটা তেখেতে প্ৰশ্ন উঠাইছে কি যে আমি দেখিছোঁ ৰিচেণ্ট কেইবছৰমানৰ পৰা কালচাৰেলি কি হৈছে, খ্ৰীষ্টিয়ানিটিটো বহুত বেছি পপুলাৰ হৈ গৈছে বড়ো ৰিজনবিলাকত। এতিয়া সেই খ্ৰীষ্টিয়ানিটিটো কেনেকৈ, সেই খ্ৰীষ্টিয়ান গ্ৰ'থ অফ খ্ৰীষ্টিয়ানিটো কেনেকৈ চেক কৰিব বড়ো এই একৰ্ডখনে, সেই কথাটো চাবলগীয়া বুলি কালচাৰেলি সেই কথাটো মেনশ্যন কৰিছে। এতিয়া তেখেতে লাষ্টলি এইটো মেনশ্যন কৰিছে নন বড়ো পপুলেশ্যন যিবিলাক বি টি আৰ ৰিজনত আছে তেওঁলোকৰ লগত কি ধৰণৰ কি হ'ব পাৰে। তেখেতে ইয়াতে প্ৰথমতে মেনশ্যন কৰিছে কোনো পলিটিকেল ফিউচাৰ নাই, নন বড়ো পপুলেশ্যন যিবোৰ বি টি আৰ ৰিজনত আছে তেওঁলোকৰ কোনো পলিটিকেল ফিউচাৰ নাই, কাৰণ তেওঁলোকে ফিউচাৰ এম এল এ হ'ব নোৱাৰে বি টি আৰ ৰিজনৰ পৰা। অ'কে, সেই কথাটো ইয়াতে মেনশ্যন কৰিছে। লগতে এইটো কথা মেনশ্যন কৰিছে কি যে কিছুমান ৰিজনত বি টি এ ডিৰ যিবোৰ আছিলে ৰিজনবিলাকত, তাতো এতিয়া কোচ ৰাজবংশী কাউঞ্চিল এখন গঠন হ'ব, আৰু কোচ ৰাজবংশী কাউঞ্চিল যিবিলাক নন বড়ো হয় তেওঁলোকে ন' ডাউট কাউন্সিল গঠন কৰি কিবা এটা পাৰ্টিকুলাৰ এৰিয়াত তেওঁলোকে কিছুমান ৰাইটছ পাব পাৰে। কিন্তু অন্য যিকেইটা ডিষ্ট্ৰিক্টত আছে, বাক্সা আৰু ওদালগুৰি ডিষ্ট্ৰিক্টত, তাত থকা নন বড়ো পপুলেশ্যনছবিলাকৰ কিন্তু তেনেকুৱা ধৰণৰ কোনো ৰাইট নাপাব, সেই কথাটো ইয়াতে মেনশ্যন কৰিছে। লগতে কৈছে এতিয়া চুন কি হ'ব, ৰেষ্ট্ৰিকশ্যন হৈ যাব, নন বড়ো নন বড়ো মানুহক কি হ'ব, লেণ্ড দিয়া নাযাব, মাটি নন বড়ো মানুহক দিয়া নাযাব, তাতো ৰেষ্ট্ৰিকশ্যনছ আহি যাব। এতিয়া কি হ'ব, যিবিলাক নন বড়ো পপুলেশ্যন আছে তেওঁলোকে এতিয়া বহুত কম দামতে নিজৰ মাটি বাৰী বিকি দিব লাগিব, সেই কথাটো ইয়াতে মেনশ্যন কৰিছে। অ'কে, তাৰপিছত কৈছে কি যে বিজনেছ যদিও কোনোবাই খুলিব বিচাৰে, তাত কিন্তু এটা কণ্ডিশ্যন থাকিব কি যে তেওঁলোকৰ বিজনেছ পাৰ্টনাৰ এজন বড়ো মানুহ হ'বই লাগিব। তাৰ ফলত কি হ'ব, এতিয়া সেই বড়ো মানুহজনৰ কোনো ধৰণৰ এফৰ্ট নাই, ইনভেষ্টমেণ্ট নাই, তাৰ ফলত তেওঁলোক কি হৈছে, এবচেণ্টি লেণ্ডলৰ্ড বুলি এটা শব্দ ইউজ কৰিছে। তাৰমানে কোনো এফৰ্ট দিব নালাগে, কোনো ইনভেষ্টমেণ্ট দিব নালাগে, কিন্তু এটা বিজনেছ পাৰ্টনাৰ হৈ গ'লে সেই নন বড়ো মানুহজনে তাত বিজনেছ কৰিব পাৰিব। তো তেনেকুৱা ধৰণৰ কণ্ডিশ্যন আহি যোৱাৰ লগে লগে কি হ'ব, ৰিজনটোত কি হ'ব, ওপৰতে পইচা পোৱাৰ ফলত কি হৈ যাব, অলপ ডিষ্টেবল হৈ যাব পাৰে, সেই কথাটো ইয়াতে লিখিছে। লগতে এইটোও কৈছে কি যে এতিয়া নন বড়ো মানুহবোৰে কি হ'ব, তেওঁলোকে কি হ'ব, এতিয়া বিজনেছ অপৰচুনিটি আৰু জব নোপোৱাৰ ফলত এতিয়া যিবিলাক বড়োলেণ্ড টেৰিটৰী ৰিজনৰ পৰা ওলাই আহি পিনে অসমৰ অন্যান্য জেগাত আহি পিনে ছেটেল হ'ব। এতিয়া নন বড়ো পপুলেশ্যনবোৰ যেতিয়া সেই বড়ো এৰিয়াৰ পৰা ওলাই আহিছে, জব অপৰচুনিটি নাই, বিজনেছ অপৰচুনিটি নাই, তো তাত থাকি কৰিব কি, তো তেওঁলোকে তাৰ পৰা ওলাই আহি পিনে কি কৰিব, যিবিলাক ৰিজনত আপোনাৰ বড়ো নাই, বড়ো পপুলেশ্যন নাই, তাতে আহি পিনে অসমৰ অন্যান্য জেগাবিলাকক ছেটেল ডাউন হৈ যাব। তাৰ ফলত কি হ'ব, ৰিফিউজি প্ৰব্লেম এটাও আমি অসমৰ অন্যান্য জেগাবিলাকত ফেচ কৰিব পাৰোঁ। তো তেনেকুৱা ধৰণৰ এটা নোট দি পিনে স্বপ্নীল বৰুৱাই গোটেই এডিটৰিয়েলটো আপোনাৰ এণ্ড আপ কৰিছে। অ'কে, তো আজিলৈ ইমানেই আছিলে ফেব্ৰুৱাৰী 2020 2020 এনালাইচিছ। অ'কে, থেংক ইউ।